Hello dear students. So আজি আমি question banker a passage section A passage য'ত তোমালোকৰ 10 marks দিয়া থাকিব তাৰে মই এটা solve কৰিব গৈ আছো তোমালোকৰ লগত ঠিক আছে তো তোমালোকৰ মই এটা problem গম পাইছো যে বহুতৰ তাত তোমালোকৰ question bank নাই হা তো সেই কাৰণে মই এই questionটো তোমালোকক মই পঠাই দিলো হা যোৱাকালি ৰাতিতে মই পঠাই দিলো আৰু এতিয়া কি কৰিম মই তোমালোকৰ লগত এই প্যাৰাগ্ৰাফ এই প্যাসেজটো তোমালোকৰ লগত ডিসকাস কৰিম লগতে কোৱেশ্চনৰ আনসাৰ বিলাক ডিসকাস কৰিম ঠিক আছে তো প্যাসেজ কৰাৰ এটাই উপায় আছে হল যে তোমালোকে ভাল দৰে গুটেইখিনি যি দিয়া আছে হেতু ভাল দৰে পঢ়িব লাগিব তেতিয়াহে তোমালোকে কি কৰিব পাৰিবা কোৱেশ্চনৰ আনসাৰ বিলাক কৰিব পাৰিবা এতিয়া প্যাসেজ বিলাক যে থাকে আমাৰ ম্যাক্সিমাম কি থাকে আনসিন প্যাসেজ দিয়া যায় ঠিক আছে তোমালোকৰ কিতাপৰ পৰা কিছুমান প্যাৰাগ্ৰাফ তুলি নিদিয়ে কোৰ পৰা দিব আমি নাজানো একদম আননোন আনসিন মানে হেতু যেটা আমি কেতু দেখা মানে যেটো আমি কেতিয়াও দেখা নাই নরমালি আমি দেখা নাই তো এইটো এই প্যাসেজটো আহিছে হাই সেকেন্ডাৰী ইন দ্য ইয়াৰ 12 মানে 2012 ত এই প্যাসেজটো আহিছে ঠিক আছে এই প্যাসেজটো মই সায়েন্সত তিনিজন মান ষ্টুডেন্টৰ লগত ডিসকাস কৰিছিলো কিন্তু বাকি কেজনে পোৱা নাছিলে যেহেতু তোমালোকে হেদিনাখনি হেতু আনা নাই বুকখন আনা নাই আৰু আৰ্টছৰ মই গম পালো উদাহৰণ কৰাৰ পিছত যে তোমালোকৰ ম্যাক্সিমামৰ এই কিতাপখন নাই গতিকে তো মই প্ৰথমতে তোমালোকক অকমান আইডিয়া দিও যে প্যাসেজ কেনেকৈ সলভ কৰে প্যাসেজ সলভ কৰাৰ কাৰণে পোন প্ৰথমে একদম প্ৰথমবাৰৰ কাৰণে তোমালোকে কি কৰিব লাগিব লাইন বাই লাইন গুটেইটো প্যাৰাগ্ৰাফ প্ৰথমতে ভালদৰে পঢ়ি ল'ব লাগিব ঠিক আছে যিমান ডাঙৰেই প্যাসেজ নহওক তোমালোকে পঢ়িবই লাগিব তাৰ পিছত একবাৰ ৰিডিং কৰাৰ পিছত বুজিব ট্ৰাই কৰিবা ঠিক আছে ৰিডিং কৰাৰ পিছত বুজিব ট্ৰাই কৰাৰ পিছত কি কৰিবা প্ৰশ্নবিলাক পঢ়িবা প্ৰশ্নবিলাক পঢ়াৰ পিছত তোমালোকে তো অলপ মনত থাকি যাব না এনেকুৱা নহয় যে গুটেই ইমান ডাঙৰ প্যাৰাগ্ৰাফত তোমালোকে একো এটা শব্দই বুজা নাই হেতুটো হ'ব নোৱাৰে তোমালোকটো ইমান মানে উইক হ'ব নোৱাৰা মই ভাবো ইমান দিনে ইমান বছৰ ইংলিশ পঢ়ি আহিছা হ'ব পাৰে অলপ কম বুজিবা কিন্তু একেবাৰে নুবুজা তোমালোক কোনো নহয় হেতু মোৰ বিশ্বাস ঠিক আছে বাৰু তো কি হ'ব প্ৰথমতে তোমালোকে এনি ৰিডিংটো পঢ়িবা ৰিডিং পঢ়াৰ পিছত কি কৰিবা তোমালোকে এই যে কোৱেশ্চন বিলাক তাৰপিছত পঢ়িবা কোৱেশ্চন পঢ়াৰ পিছত এটা এটাকে ইয়াৰ আনসাৰ বিলাক ইয়াৰ পৰা উলাই গৈ থাকিবা ঠিক আছে প্যাসেজ বিলাক কি হয় ইমান টানো নিদিব ইমান সহজো নিদিব হা তো সেই কাৰণে মই ভাবো তোমালোকৰ লেভেলতে দিব গতিকে বুজিবলৈ চেষ্টা কৰিবা ঠিক আছে তো মইটো পঢ়ি দি আছো In 1889 the first session of the Indian National Congress was held in Mumbai leaders from all over the country were in the packed hall মানে এক নম্বৰত হেত কি কৈছে ইমান সনত কি হৈছে 5th session of the Indian National Congress হৈছিলে মুম্বাইত আৰু leaders from all over the country leaders মানে তো জানাই all over the country মানে গোটেই দেশ পুৰা গোটেই ইন্ডিয়াৰ পৰা গোটেইখিনিয়ে হলত মানে বহিছিলে ঠিক আছে মিটিংৰ কাৰণে a bright-eyed pretty young lady with a glowing intelligent face rose to address the gathering a bright-eyed bright মানে কি bright মানে হল পোহৰ মানে এই আৰু উজ্জ্বল তাৰপিছত eyed e-y-e-d হা চকু মানে চকুটো আৰু উজ্জ্বল চকুৰ pretty মানে তো জানাই ধুনিয়া young মানে জানাই lady মানে হেতু তোমালোকে জানা গ্লোইং আৰু ইন্টেলিজেন্ট ফেস মানে মুখখন বহুত উজ্জ্বল আছিল আৰু মুখখন ইন্টেলিজেন্টও দেখাত লাগি আছিল যে ইন্টেলিজেন্ট হয় উঠি মেলি কি কৰিছে রোজ মানে ফুল নহয় দেই রাইজ রোজ মনত আছে না তো সেই রোজ টু এড্ৰেছ দ্য গ্যাদাৰিং টুক মানে এড্ৰেছ কৰিব কৰাৰ কাৰণে তেওঁ থিয় দিলে ঠিক আছে ইট ওয়াজ আনপ্ৰেসিডেন্ট মানে কোনো প্ৰেসিডেন্ট নাছিলে There was no loudspeakers and people at the back could not hear her. Definitely hetu dinot iman loudspeaker use ব্যবহাৰ নহয় তো তাত মানে কি হৈছে মিটিংত loudspeaker নাছিলে and people at the back could not hear her. Definitely যেতিয়া আমাৰ ক্লাছত যেনকা হৈ হাল্লা হৈ থাকে মই যেতিয়া চিঞৰি থাকো পিছফালৰ মানুহকেইটা শুনা নাপায় same like that কি হৈছে মানুহবিলাক পিছফালৰ পৰা শুনা পোৱা নাই they started surging forward তেওঁলোক কি কৰিছে আগফালে আহিবলৈ ধৰিলে
Brothers, excuse me, my voice cannot reach you, but I'm not surprised. For centuries did you ever try to listen to the voice of a woman? এতিয়া ইয়াতে একদম মন কৰিবা, ফুল ষ্টপ আছে, ফুল ষ্টপৰ পিছত কি আছে? উদ্ধকমা আছে। ব্ৰাদাৰ্ছ কমা এক্সকিউজ মি কমা মাই ভইচ কেনট ৰিচ ইউ। তাৰ মানে কি, যেনেকুৱা ৰিপৰ্টেড স্পীচ মনত আছেনে? যেতিয়া কিবা এটা ৰিপৰ্ট কৰা হ'ব তেতিয়া কি হ'ব? বস্তুটো উদ্ধকমাৰ ভিতৰত থাকিব, হয়নে নাই? তো ইয়াৰ পৰা উদ্ধকমা আৰম্ভ হৈছে ক'লৈকে চোৱা, ইয়ালৈকে, হয়নে নাই? তো এইখিনি কোনোবাই ৰিপৰ্ট কৰিছে, হয়নে নাই? তো এইটো কোনে ৰিপৰ্ট কৰিছে? ডেফিনেটলি এই ইয়াং লেডিজনীয়ে এই কথাষাৰ কাক কৈছে? অডিয়েঞ্চক কৈছে, ঠিক আছে? ডিড ইউ গিভ হাৰ দ্য ষ্ট্ৰেংথ টু মেক হাৰ ভইচ অডিবল টু ইউ? তো এনেকৈ মানে মিটিঙত মানে ব্ৰাদাৰ্ছ বুলি কৈছে, ভাইসকল বুলি কৈছে। ভইচ মানে তো জানা মাত, আৰু ভইচ অফ এ ৱমেন মানে এজনী মহিলাৰ মানে মাত আপোনালোকে কেতিয়াবা শুনিছেনে? বা তেওঁৰ মাতটো কিমান আপোনালোকে শক্তি, ষ্ট্ৰেংথ মানে শক্তি দিছেনে শুনিব পৰাকৈ? তো তেনেকৈ মানে প্ৰশ্ন কৰিছে, ঠিক আছে? এইটো চব প্ৰশ্নবোধক চিন। তো সেইটো এইখিনি কথা তাই গোটেই অডিয়েঞ্চক প্ৰশ্ন কৰিছে। দ্য ডেলিগেটছ হেড ন' এনচাৰ। সেইটো ডেলিগেটছ তোমাৰ মনত আছেনে? ইণ্ডিগ' চেপ্টাৰত যে আছে ডেলিগেটছ মানে হেৰি চিফ গেষ্টবিলাক, ঠিক আছে? হেড ন' এনচাৰ মানে এই প্ৰশ্নত তেওঁলোকৰ তাত উত্তৰ নাছিলে। There was more to come from the courageous young lady known as Pandita Ramabai. এই চোৱা, এনে নৰ্মেলি কি হয়, যিকোনো বাক্য আৰম্ভ হোৱাৰ আগত কি হয়? কেপিটেল লেটাৰ ইউজ হয়। তো তাৰপিছত কেপিটেল লেটাৰটো তাৰপিছত এবাৰহে ইউজ হোৱাৰ পিছত ইউজ নহয় অল অফ এ ছাডেন ইয়াতে আকৌ কেপিটেল লেটাৰ ইউজ হৈছে। কিয়? বিকজ পণ্ডিতা ৰামাবাই হ'ল এটা নাউন মানে নেম। কাৰ নাম? এই যে ইয়াং লেডিজ যে আছে তাইৰ নামটো কি? পণ্ডিতা ৰামাবাই। টিল দ্যাট ডে women hardly ever attended Congress sessions. It was Pandita Ramabai's effort that resulted in 9 women delegates attending the 1889 session of the Congress. মানে আজিৰ যুগত যে তোমালোকে দেখিছা যে তোমালোকৰ স্কুলত তোমালোকৰ প্ৰিন্সিপাল হ'ল এজনী ফিমেল বা লেডি, বা তোমালোকৰ টিচাৰ্ছ যেনেকৈ শৰ্মিলা বাইদেউ, মই বা ৰশ্মি বাইদেউ, আমি টিচাৰ্ছ হয়, লেডিজ হয়, হয়নে নাই? আগত কিন্তু এনেকুৱা পৰিস্থিতি নাছিলে। আজি তোমালোকে দেখিবা মাৰ্কেটত কিমান মহিলা একেলগে কামো কৰিছে, বজাৰো কৰিছে। কিন্তু সেই সময়ত 1889 সময়ত ব্ৰিটিছৰ যেতিয়া ৰুল চলি আছিল তেতিয়া কিন্তু এনেধৰণৰ মানে পৰিস্থিতি দেখা পোৱা নগৈছিল। তো ইয়াতে যে লেডিজনী থিয় হৈ কিনে যে ইমান যে ধুনীয়াকৈ লেকচাৰ দি আছে বা প্ৰশ্ন কৰি আছে, এইটো মানে বহুত মানে কি ক'ম, ছাৰপ্ৰাইজৰ কথা হয়, ঠিক আছে? মানে জেনেৰেলি এইটো নহয়গৈ। অ'কে, চ' তেওঁৰ কাৰণে কি হ'ল, সেই তেতিয়া মানে এইটো ছেশ্যনত ছেশ্যন মানেতো মিটিংটো যে কৈছিলোঁ, এই মিটিঙত মানে তেওঁৰ কাৰণে 9জন মহিলা লগত আছিলে। এতিয়া চাবা, শ্বি ৱাজ নট কণ্টেণ্ট টু বি এ ডাম ডেলিগেট। DUMB, ডাম মানে বুবা নে কি? সেই তেওঁ মানে বুবা নাছিলে, তেওঁ মানে বুদ্ধু নাছিলে, ঠিক আছে? তেওঁ ইণ্টেলিজেণ্ট আছিলে। She made a forceful speech on the resolution about the practice of cutting off the hair of a widowed woman. মানে এই যে উইডো হ'ল বিধৱা মহিলা, ঠিক আছে? বিধৱা মহিলাৰ যে চুলি কাটি দিয়া আছিলে আগতে, সেইটোৰ মানে এগেইনষ্টত তেওঁ এটা ফ'ৰ্চফুল স্পীচ দিছিলে। এতিয়া চোৱা, আকৌ উদ্ধকমা আছে, তাৰমানে আকৌ তাই যিখিনি কথা কৈছে সেইখিনি আকৌ কোটেশ্যনত দিয়া গৈছে উদ্ধকমাৰ ভিতৰত। You men are demanding the right of representation in British Parliament so that you can voice the opinion of Indians. You have been crying hoarse in this very pandal for freedom of expression. Then why don't you give the same freedom to women in your families? আকৌ কুৱেশ্যন কৰিছে, আকৌ প্ৰশ্ন কৰিছে, তোমালোকে যে ভাইসকল, তোমালোকে যে ইমান যে ফ্ৰীডম অফ এক্সপ্ৰেশ্যন মানে ফ্ৰীডম মানে কি? স্বাধীনতা, হয়নে নাই? এই যে এক্সপ্ৰেছ কৰা মানে নিজৰ ভাৱ যে স্বাধীনভাৱে যে প্ৰকাশ কৰা যিটো স্বাধীনতা, এইটো সকলোৰে নাছিলে, ঠিক আছে? তো সেইটো যে তোমালোকে ব্ৰিটিছৰ মানে পাৰ্লিয়ামেণ্টত গৈ কিনে তোমালোকে চিঞৰ বাখৰ কৰা, সংসদত গৈ যে তোমালোকে চিঞৰ বাখৰ কৰা যে তোমালোকক অধিকাৰ লাগে, নিজৰ ভাৱ প্ৰকাশ কৰা যিটো অধিকাৰ লাগে বুলি চিঞৰ বাখৰ কৰা, তোমালোকে নিজৰ ঘৰত যে মহিলাবিলাক আছে তেওঁলোকক তোমালোকে সেইটো অধিকাৰটো দিছানে নাই? ফ্ৰীডম অফ এক্সপ্ৰেশ্যন সেই অধিকাৰটো তোমালোকে দিছা নেকি?
সেইটো তাই প্ৰশ্ন কৰিছে why do force a woman to become ugly and dependent as soon as she becomes a widow মানে কিন্তু বিধৱা হা সো বিধৱা হোৱাৰ লগে লগে কিয় তোমালোকে কুচ্ছিত মানুহবিলাকক মানে মাইকীবিলাকক কিয় কুচ্ছিত বনাই দিয়া কিয় ডিপেন্ডেন্ট বনাই দিয়া এনেকে আকো প্ৰশ্ন কৰিছে does a widower ever do that কোনবা মহিলা যেতিয়া বিধৱা হৈ যায় তাইক একদম কুচ্ছিত বনাই দিয়া কিন্তু যেতিয়া এজন মতা মানুহৰ ওয়াইফটো ঢুকায় তেতিয়া কি মতা মানুহজনে কি বহুত মানে কুচ্ছিত নিচিনাকে থাকে নেকি বা বগা কাপোৰ পিন্ধি থাকিব হেনেকাটো নহয় তো কিয় এনেকুৱা এটো মানে প্ৰশ্ন তাই কৰিছে ঠিক আছে এই মিটিংত নেক্সট ইজ he has the freedom to do whatever he wants then why not the woman এজন যদি পুৰুষৰ যদি হিখিনি ফ্ৰীডম আছে যি মৰ্জি তাকে কৰিব পাৰে বিধৱা হোৱাৰ পিছতো তে মহিলাজনৰ কিয় নাই হেতু প্ৰশ্ন তাই কৰিলে ইয়াতে উদ্ধকমা বন্ধ হৈছে ইয়াৰ কৰ পৰা আৰম্ভ হৈছিল সোৱা আৰম্ভ হৈছিল ইয়াৰ পৰা ইয়ালৈকে তাই হিখিনি মানে মিটিংত কিনি প্ৰেজেন্ট কৰিছে One can see that Pandita Ramabai lead the foundation of the movement of women's liberation in India. It is an important line kotha koise je Pandita Ramabai lead the foundation of the movement of women's liberation mane freedom in India. Next is Ramabai never minced words. She had the courage of her conviction and stood by it. তেওঁ যেটো কথা কৈছিলে হেতুৰ ওপৰত সদায় মানে দাঠি থাকিছিল তেওঁ কিটা পিছ মানে যি কথা কয় তাৰ মানে পিছ মুহূৰ্ততে উল্টি নিদিয়ে ঠিক আছে তাৰ পিছত she had inherited this courage to defy social injustice from her parents Pandit Ananteshwar Dongre and Lakshmi Bai Dongre মানে এই যে সাহসটো যে মানে যি কথা কৈছে তাই হেতু যে দাঠি থিয় হৈ থকা তাৰ যে সাহসটো তাই কৰ পৰা পালে courage মানে সাহস নিজৰ পেৰেন্টছৰ পৰা পালে ঠিক আছে অন্যায়ৰ এগেইনষ্ট যেটো মানে সাহসেৰে থিয় হৈ থাকে হেতু তাই কৰ পৰা পালে নিজৰ পেৰেন্টছৰ পৰা সেই সাহসটো তেওঁ পালে Anantashri was a great scholar Anantashri মানে তাইৰ বাপেকৰ নামটো তেওঁ আছিল কি একটা গ্ৰেট স্কলাৰ আছিল গ্ৰেট মানে মহান স্কলাৰ মানে হল পণ্ডিত He defied society and taught Sanskrit to his wife and his two daughters. He defied society মানে society আগতে মাইকী মানুহক পঢ়া মানে womenৰ কাৰণে কোনো পঢ়া শুনা নাছিল ঠিক আছে তো তেওঁ কি কৰিছে তেওঁ সেই কথাটো মানে কি কয় societyৰ কথাটো মানে ইগনোৰ কৰি কিনে কি কৰিছে তেওঁ নিজৰ ওয়াইফ আৰু নিজৰ দুজনী ছোৱালীক সংস্কৃত মানে পঢ়াটো শিকাইছে হা আকো সোৱা কোটেশন আছে There is nothing in Shastras which prohibits women from learning Sanskrit. তেওঁ কৈছে ঠিক আছে কি শাস্ত্ৰত এনেকুৱা কোনো কথা নাই য'ত লিখা আছে যে মহিলাই পঢ়াশুনা কৰিব নালাগে সংস্কৃত শিকিব নালাগে বুলি কোনো ধৰণৰ কথাই নাই He maintained and proved his contention by giving more than 300 references. আৰু এইটো কথা যে কৈছে এনে কৈ থকা নাই শাস্ত্ৰৰ ভিত্তিত কৈছে হয় না তো সেই প্ৰমাণো শাস্ত্ৰৰ পৰা তেওঁ দিছে 300 মান প্ৰমাণ দিছে ৰেফাৰেন্স দিছে But the orthodox scholars were not convinced. Orthodox মানে হে গোৰা যিবিলাক গোৰামি কৰে যে হে গোৰামি পণ্ডিত বিলাকে তেওঁৰ হে ৰেফাৰেন্স বিলাক মানি লোৱা নাই ঠিক আছে They ostracized him. মানে মানি লোৱা নাই Anantashri did not care. তেওঁ মানক এই গোৰা যিবিলাক পণ্ডিত আছে সিহঁতে মানক নামানক তেওঁ ইমান কেয়াৰ কৰা নাই তেওঁ নিজৰ কামটো নিজে কৰি গৈ আছিল He established his ashram in the wilderness of Gangamul in Andhra Pradesh. His generosity and the unscrupulous behavior of his elder son-in-law deprived him of all his assets. He was forced to live the life of a nomad, reciting and interpreting Puranas, Bhagavad, and other holy books to people. The family survived on whatever little cash or grain offered by the audience. তাৰ মানে এইখিনি মানে তেওঁৰ যে কষ্ট হৈছিল সেই কষ্টৰ কথা মেনশন কৰা হৈছে এতিয়া সোৱা Ramabai wrote 2/3 of the audience consist of women who never go empty-handed to a discourse এইখিনি চাবা Ramabai wrote কোটেশনত আছে মানে এইখিনি কথা কোনে কৈছে Ramabai কৈছে 2/3 of the audience consisted of women who never go empty-handed to a discourse they always offer something to the deity as well as to the kirtankar or kathakar তো এটা কৈছে কি যেতিয়া মানে মানুহবিলাকে মানে ঘৰত মানে কিবা খুজিব যায় মাইকী মানুহে সদায় কিবা না কিবা খালি হাতত নপঠায় তা মানে ঠিক আছে এমটি হ্যান্ডেড কিতিয়াও নপঠায় কিবা নহয় কিবা অফাৰিং মানে কিবা নহয় কিবা দান দিয়েই ঠিক আছে
মেন জাষ্ট ৰিং দ্য বেল এণ্ড ডু নমস্কাৰ আৰু মতাবিলাকে কি কৰে মেনবিলাকে কি কৰে পুৰুষবিলাকে অকল গৈ কিনে মন্দিৰত ঘণ্টিটো বজাব আৰু বেলেগ একো নকৰে নমস্কাৰ এটা দিব বাছ সেইখিনিয়ে Thus, half of the expenditure of temples is met by the generosity of women. মানে মন্দিৰত যে দান পত্ৰবিলাক কোনে দিয়ে মেক্সিমাম মানে মহিলাই দিয়ে Even then, these priests and so-called scholars consider women as obstacles in the pursuit of knowledge. এইখিনি যে দান মানে মন্দিৰখন যে চলে মহিলা দানৰ ওপৰতে চলে কিন্তু যে এই যে গোৰামী যে পণ্ডিতবোৰ আছে তেওঁলোকে তথাপিও কি কৰে মহিলাক সেই মৰ্যাদাটো দিব খোজা নাই পঢ়াৰ যিটো মানে জ্ঞান লাভ কৰাৰ যিটো মানে মৰ্যাদাটো সেইটো দিব খোজা নাই They deny women the right to learn. Deny মানে নিদিয়াটো ঠিক আছে deny the woman the right to learn right মানে অধিকাৰ to learn মানে শিক্ষা how ungrateful what injustice কিমান যে অকৃতজ্ঞ আৰু কিমান যে অন্যায় এটা হৈ আছে The family traveled around for 16 years and that helped to broaden Ramabai's outlook. Family to মানে কত তেহ বাসস্থান তেনেকা নাছিলে 16 বছৰৰ কাৰণে তেওঁলোকে ঘূৰি ফুৰিছিলে ঠিক আছে আৰু ঘূৰি ফুৰাৰ কাৰণে কি হৈছে ৰামাবাই যে যিটো মানে আউটলুক মানে দৃষ্টিভংগী হেতু মানে কি হৈছে একদম বৃহৎ হৈ গৈছে ঠিক আছে ব্ৰডেন হৈ গৈছে Next is right from childhood she could not stand injustice. One day she tried to save a little girl of 9 from being burnt with the dead body of her husband. If a woman has to burn and become sati, does man become sati after his wife's death? আকু তাই কোৱেশ্চন কৰিছে ঠিক আছে এবাৰ মানে কি হৈছিল এটা ঘটনা ঘটিছিলে যে 9 বছৰীয়া এজন ছোৱালী কি কৰিছে তাইক জিন্দা মানে জ্বলাই দিব খুজিছিলে তাইৰ হাজবেণ্ডৰ ডেড বডিৰ লগত মানে সতী প্ৰথাৰ কথা কৈছে ঠিক আছে তো সেইকাৰণে তাই কৈছে যে যদি এজনী মহিলাক যদি বিধৱা হোৱাৰ লগে লগে সতী কৰিব দিয়া হয় তেন্তে এজন মানে মতা মানুহ যেতিয়া পুৰুষ মানুহ যেতিয়া বিধৱা হৈ যায় তেওঁ কিয় নিজৰ ৱাইফৰ ডেড বডিৰ লগত পুৰি দিয়া নহয় এইটো তাই প্ৰশ্ন কৰিছে She asks indignantly. The young girl's mother has no answer and simply said, "It is the man's world." The মাকক তাই হি প্ৰশ্ন কৰিছিলে মাকে কৈছে যে এটোটো কি পুৰুষৰ দুনিয়া ঠিক আছে world মানে তো পৃথিৱী ঠিক আছে it is man's world they make laws ইটো হল মতা মানুহৰ বা পুৰুষ মানুহৰ দুনিয়া আৰু তেওঁলোকে নিয়ম বনাই women has to obey আৰু মহিলাই কি কৰিব লাগে সেই নিয়মবোৰ মানি চলিব লাগে why do women tolerate such laws ইটো এখিনি কিন্তু উদ্ধকমাখিনি ক্লোজ হৈ গৈছে আকৌ নতুনকৈ উদ্ধকমা আৰম্ভ হৈছে কি কৈছে why do women tolerate such laws যে মাইকী মানুহবিলাকে বা মহিলাবিলাকে এই ধৰণৰ যে নিয়মবিলাক যে বনাইছে সেইটো কিয় সহ্য কৰি থাকে countered Ramabai. When I grow up, I will fight against these laws. Because মই যেতিয়া ডাঙৰ হ'ম এই এনেকুৱা ধৰণৰ যে নিয়মবিলাক তাৰ এগেইনষ্ট মই যুদ্ধ কৰিম and fight she did against every type of exploitation of women by men. and তাই সঁচাকে যেতিয়া ডাঙৰ হৈছে তেওঁ মানে প্ৰতিটো কথাতে তেওঁ সেই যে শোষণ যে হৈছে নাৰীৰ ওপৰত হেতুৰ এগেইনষ্টে মাতিছে তেওঁ তো এইটো আছিলে আমাৰ প্ৰথম ৰিডিং ফাৰ্ষ্ট ৰিডিং ঠিক আছে ফাৰ্ষ্ট ৰিডিঙত আমি বুজিলো কি লিখা আছে হয় না নাই এনেকা নহয় যে প্ৰতিটো শব্দই তোমালোকে বুজি পাব লাগিব ঠিক আছে মাজে মাজে এটা দুটা শব্দ বুজি নাপালেও সেই ভাৱটো কি আছে সেই প্যাৰাগ্ৰাফৰ সেই মানে লাইনটোত যে ভাৱটো কি প্ৰকাশ কৰিছে সেইটো বুজিব চেষ্টা কৰিবা ঠিক আছে ময়ো কেতিয়াবা এনেকা হয় মোৰো যে কিছুমান টান শব্দ থাকিলে মই বুজি নাপাওঁ কিন্তু মই ইফাল লাইনটো পঢ়িলে মানে তাৰ আগৰ লাইনটো তাৰ পিছৰ লাইনটো পঢ়িলে মই সেই শব্দটোৰ মিনিংটো মই বুজি পাই যাওঁ ঠিক আছে তো সেইটো এটা টেকনিক হয় এতিয়া আমি ফাৰ্ষ্ট ৰিডিং হৈ গ'ল ফাৰ্ষ্ট ৰিডিং হোৱাৰ পিছত আমি এতিয়া প্ৰশ্নকেইটা ডিছকাছ কৰিম প্ৰথম প্ৰশ্নটো কি আছে which session of the Indian National Congress was held in Mumbai in 1889 এক মাৰ্ক আছে এই কোৱেশ্চনটোৰ আনসাৰ কোনটো হ'ব which session of the Indian National Congress was held in Mumbai in 1889 তো ইয়াতে আছে 5th session না অল তোমালোকে আনসাৰ লিখিবা যে 5th session বাস খতম এনেকা নহয় হা পুরা ধুনিয়াকে কোৱেশ্চনৰ পৰা মিলাই লিখিবা কি হ'ব ৰবা আনসাৰটো হ'ব it was the 5th session it was the 5th session of the Indian National Congress which was held in Mumbai in 1889 How many women delegates attended the 1889 session of the Indian National Congress? কিমান জনী মহিলা গৰাকীয়ে এটো মিটিং অ্যাটেন্ড কৰিছিলে তো
তো ইয়াতেই আছিল আমি পঢ়িছিলোঁ না তাইৰ কাৰণে পণ্ডিতা ৰামাবাইৰ কাৰণে যে কেইজনী অলমষ্ট 9 মহিলা ইয়াতে লিখা আছে তো এই আনসাৰটো লিখিবা এনেকৈ তো দিবা অলমষ্ট 9 women নহলে ডাইৰেক্টলি দিবা 9 women delegates attended the 1889 session of the Indian National Congress হৈ গল 2 নম্বৰ আহি গল who according to the passage laid the foundation of women's liberation movement in India কোনে কৰিছিলে women liberation movement in India তো ইয়াতে আছে না one can say that Pandita Ramabai Pandita Ramabai laid the foundation of the movement of women's liberation in India হৈ গল আহি গল তোমাৰ 3 নম্বৰ এটা সো how did Ananteshwari defy the society ইয়াতে 2 মার্কস আছে মানে এক লাইনত নহয় 2 লাইনত কিবাকে লিখিব লাগিব 2-3 লাইন how did Ananta Shastri মানে তাই বাপেকটোৱে কেনেকে ডিফাই দ্য সোসাইটিৰ অমান্য কেনেকে কৰিছিলে তো ইয়াতে প্যাৰাগ্ৰাফটো তুমি উঠাই দিব পাৰিবা ঠিক আছে কোলৈকে আছিল এইয়া ইখিনি তুমি দিলেও কোনো আপত্তি নাই ঠিক আছে ইখিনি যদি 2 মার্কস থাকে তুমি এনেকে দীঘল লিখিব পাৰা একো আপত্তি নাই কিন্তু 1 মার্ক থাকিলে গোটেই ইখিনি লিখাৰ কোনো দৰকাৰ নাই 1 মাৰ্কৰ কাৰণে যেটো প্ৰশ্ন খুদিছে হেতুৰে আনসাৰ তোমালকে দিবা next is they ostraced him paragraph 9 who are they referred to here 1 + 1 2 আছে ঠিক আছে এইটো প্ৰশ্নত মানে 5 নম্বৰত a b আছে তো দুটা প্ৰশ্নত মানে এটা 1 মার্ক কে আছে they ostraced him মানে who are they ইয়াতে কোন হয় তো they ostraced ইয়াতে আছিল ৰবা এয়া they ostraced him তো ইয়াতে they কোন হয় the orthodox scholars they hold the orthodox scholars are they here এনেকে দিবা explain the meaning of the sentence তো এই sentence টোৰ মানেটো কি হ'ব তো তাতে অমান্য কৰিছিল না তো তোমালকে তেনেকে লিখি দিবা যে হেৰি the orthodox scholars were not convinced এটো লিখি দিলেও হৈ যাব ঠিক আছে which incident made Ramabai fight against every type of exploitation of women by men ইয়াতো 2 মার্কস আছে তো তাই যে ডিসাইড কৰিলে যে তাই সকলো ধৰণৰ মানে নাৰীৰ ওপৰত যে অত্যাচাৰ হৈছে তাৰ এগেইনষ্টত মানে তাই মাত মাতিব তো এইখিনি প্যাৰাগ্ৰাফ তোমালকে লিখি দিব পাৰা এইখিনি প্যাৰাগ্ৰাফ লিখি দিব পাৰা 2 মার্কসৰ একো কথা নাই কিন্তু যদি 1 মার্ক থাকিলে হেতেন তোমালকে এনেকে লিখিব নোৱাৰা এইখিনি হৈ গল এটা সোয়া find words from the passage which mean the same as number 1 number 2 number 3 প্যারাগ্রাফ দিয়া আছে প্যারাগ্রাফ 1 প্যারাগ্রাফ 6 প্যারাগ্রাফ 8 মানে এটু যেন শব্দ দুটো আছে তারে শব্দটো এইটো অর্থ হল ঠিক আছে ইয়াৰে শব্দটো তুমি এনেকে পাবা তাৰ পৰা তুমি বিচাৰি কিনে সেই শব্দটো লিখিব লাগিব সো প্ৰথমটো হৈছে কি ক্ৰাউড টুগেদাৰ প্যাৰা 1 তো প্যাৰা 1 ক্ৰাউড টুগেদার এইটো সোয়া the fifth session of the Indian National Congress were held leaders from all the country were present in the packed hall তো এটো তুমি দিব পাৰা crowd together মানে session নলে packed hall কোনবা এটা হ'ব আৰু unable to speak paragraph 6 তো 6 নম্বৰ paragraph আছে unable to speak she was not content to be a dumb মানে তুমি কৈছিল না জুনে কথা ক'ব নোৱাৰে তো এটো তাৰ এটো শব্দৰ মিনিংটো হৈছে এটো তো unable to speak মানে এটো আনসারটো হ'ব dumb next is refuse to obey paragraph 8 the paragraph 8 কোত আছে refuse to obey she had the courage of her conviction and stood by she inherited this courage to defy refuse to obey মানে defy হ'ব ঠিক আছে অমান্য কৰা হৈ গল তো ইয়াতে 3 মাৰ্ক আহি গল ইয়াতে 2 মাৰ্ক আহি গল আৰামসে তোমালকে পাৰিয়ে যাবা যদি এনেকুৱা ধৰণৰ আহে প্ৰথমতে তোমালকে এটো পঢ়িবা পিছত প্ৰশ্ন পঢ়িবা তাৰপিছত প্ৰশ্নৰ একৰ্ডিংলি যেটো প্ৰশ্ন তাৰ আনসাৰটো তেতিয়াহে বিচাৰিব যাবা ডাইৰেক্টলি প্ৰশ্নৰ আনসাৰ নিবিচাৰে মানুহবিলাকে অকমান সময় লৈ কিনে পঢ়ে তাৰ পিছত গৈ কিনে প্ৰশ্ন পঢ়ে তাৰ পিছতে প্ৰশ্নৰ আনসাৰটো কৰে প্ৰশ্নত কি খুদিছে হেতু তোমালকে বুজি পাব লাগিব তাৰ পিছতে আনসাৰটো তোমালকে সঠিককে লিখিব পাৰিবা ওভাৰ কনফিডেন্স নহবা একদম ঠাণ্ডা দিমাকেৰে পঢ়িবা তাৰ পিছত আনসাৰ কৰিবা এতিয়া মই বুজাই দিলো এটা কাল হেৰি বাই স্যাটাৰডে মোক লাগিব এটো সলভ কৰি আনিবা তোমালকে এটো তোমালকৰ হোমৱৰ্ক থাকিল সো অল দ্য বেষ্ট